আপুনি বাৰু কেতিয়াবা মাংসৰ আচাৰৰ বিষয়ে শুনিছেনে? মাংসৰ আচাৰৰ জৰিয়তেও যে এক ব্যৱসায় গঢ় দিব পাৰি সেই বিষয়ে বাৰু আপুনি জানেনে? গাহৰি কুকুৰা মাংসৰ আচাৰ প্ৰস্তুতিৰে স্বাৱলম্বিতাৰ পথ সুগম কৰিছে টিয়কৰ উপাসনাই। অসমৰ খাদ্য ৰসিকসকলৰ বাবে এক সুখবৰ, কিয়নো এবাৰ টিয়কত প্ৰস্তুত হৈছে বিভিন্ন সুস্বাদু মাংসৰ আচাৰ। এতিয়া প্ৰতিটো মুহূৰ্ততে নিজ নিজ প্ৰিয় মাংসৰ সোৱাদ ল'ব পাৰিব আপোনালোকে। হয়, টিয়কৰ চাওডাং গাঁৱৰ উপাসনা ফুকন নামৰ এগৰাকী বোৱাৰীয়ে সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰি কুকুৰা আৰু গাহৰি মাংসৰ আচাৰ প্ৰস্তুত কৰি ইতিমধ্যে বাৰুকৈ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখ্য যে উত্তৰ পূৰ্বাঞ্চলৰ অন্যান্য ৰাজ্যৰ লগতে বৰ্তমান অসমতো গাহৰি মাংসৰ চাহিদা অধিক। এনে জনজাতীয় খাদ্য পাবলৈ বিচাৰিলেও সকলো সময়তে অসমত সহজলভ্য নহয়। সেয়ে বহুবাৰ চাকৰি বিচাৰি আবেদন কৰি শেষত সফলতা নাপায় শিক্ষিত এগৰাকী অসমীয়া থলুৱা খাদ্য প্ৰস্তুতত অতিকৈ আগ্ৰহী বোৱাৰীয়ে লগৰ একাংশ বন্ধুবৰ্গ তথা পৰিয়ালৰ পৰামৰ্শ মতে এই ব্যৱসায় আৰম্ভ কৰে। মাংসৰ আচাৰ অধিক জনপ্ৰিয় হোৱাৰ পাছত লাহে লাহে দুই এক অৰ্ডাৰ লৈ বজাৰলৈ উলিয়াই দিছিল আৰু বৰ্তমানৰ বজাৰত যিহেতু ইয়াৰ চাহিদা বৃদ্ধি পাইছে, গতিকে এতিয়া নিতৌ 12-15 কেজি পৰ্যন্ত মাংসৰ আচাৰ প্ৰস্তুত কৰিবলগীয়া এটা পৰিৱেশ পাবলৈ সক্ষম হৈছে উপাসনা। উল্লেখ্য যে থলুৱা ভোট জলকীয়া, বাঁহগাজ, আদা, নহৰুৰ লগতে খাটি সৰিয়হৰ তেলৰ মিশ্ৰণ কৰি সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে অতিকৈ সুগন্ধি তথা সুস্বাদুকৈ প্ৰস্তুত কৰি ভোজন বিলাস নামেৰে বজাৰত মুকলি কৰিছে এই আচাৰ, আৰু এয়া প্ৰায় ছমাহ পৰ্যন্ত সংৰক্ষণ কৰিব পৰা হ'ব বুলি জানিব পৰা গৈছে। সেয়ে আগলৈও যাতে এইদৰে তেওঁ আগুৱাই যাব পাৰে তাৰে আশা কৰি সমূহ ৰাইজৰে সহায় সহযোগিতা দিহা পৰামৰ্শ বিচাৰিছে উদীয়মান উদ্যোগী গৃহিণী উপাসনা ফুকনে। হয়, মই মাংসৰ আচাৰ প্ৰস্তুত কৰিছিলোঁ। আচলতে প্ৰথমে মই মোৰ আত্মীয় কুটুম বা মোৰ বন্ধু বান্ধৱক ঘৰুৱাভাৱে এনেধৰণে প্ৰস্তুত কৰি খুৱাইছিলোঁ আৰু তেওঁলোকে ভাল পালে যিহেতু। তাৰ ভাবিলোঁ চাকৰিৰ ক্ষেত্ৰত যিহেতু মই বিভিন্ন এপ্লাই কৰি আছিলোঁ আৰু সফল হোৱা নাছিলোঁ, গতিকে ভাবিলোঁ উপাৰ্জনৰ পথ হিচাপে যদি মই ব্যৱসায়কে লওঁ কেনেধৰণৰ হ'ব। আৰু গতিকে খোৱাটো যিহেতু মানুহে কেতিয়াও বাদ নিদিয়ে, খাদ্য ৰসিক মানুহ যিহেতু, গতিকে মই এই মাংসৰ আচাৰটোকে ব্যৱসায় ভিত্তিত ল'লোঁ আৰু এই ক্ষেত্ৰত মই বিভিন্ন ধৰণৰ দিহা পৰামৰ্শ মোৰ ঘৰুৱা বা মানুহৰ পৰা বা মোৰ বন্ধু বান্ধৱৰ পৰা ল'লোঁ। আৰু সেই ক্ষেত্ৰত মই প্ৰিজাৰ্ভেটিভছ আচাৰখিনি সংৰক্ষণ কৰি ৰাখিবৰ বাবে কি কি প্ৰিজাৰ্ভেটিভছ বা কেনেকুৱা ধৰণৰ বস্তু দিলে ভাল হৈ থাকিব এইখিনি কথাৰ ওপৰত মনোনিৱেশ কৰি মই এনেধৰণেৰে আচাৰ প্ৰস্তুত কৰি বৰ্তমান মই দৈনিক 10-12 কেজিৰ ভিতৰত আচাৰ প্ৰস্তুত কৰি আছোঁ। বজাৰ খুব সুন্দৰ, মানুহৰ সঁহাৰি পাইছোঁ। যিহেতু মই কুকুৰা মাংস আৰু গাহৰি মাংসৰ আচাৰ প্ৰস্তুত কৰি আছোঁ, কিন্তু এই ক্ষেত্ৰত মই বৰ্তমান যুৱ প্ৰজন্মৰ ক্ষেত্ৰত তাৰমানে মই গাহৰি আচাৰৰ সমাদৰ বেছি পাইছোঁ। গাহৰি আচাৰটো বেছি মোৰ আচলতে বিক্ৰী হৈ গৈছে। এই আচাৰটো আচলতে খোলাৰ আগলৈকে ছমাহ সংৰক্ষণ কৰি ৰাখিব পৰা যায় আৰু খোলাৰ পিছত কিন্তু মই এমাহমানৰ ভিতৰত খোৱাটো ভাল বুলি ভাবোঁ। আৰু যোৰহাটৰ পৰা শিল্পীকা হাজৰিকা, লোকেল 18।